আইডির বুলনির সমুশ্রুতালয় প্রীতি আর সম্ভাষণ জানাই মই ভাস্বতী কলিতায় আজির বুলনি মুকলি করছো। আইডি সকল, আজির বুলনিত আমি আলস করবলৈ লৈছো প্রাক শৈশবকালীন শিক্ষা শিশু গীতর প্রয়োজনীয়তা এই বিষয়ে। আর এই বিষয়ে কথা পাতিবলৈ আজি আমার স্টুডিওর মজিয়াত উপস্থিত হয়েছে চন্দ্রপুর কররা সংহত শিশু উন্নয়ন প্রকল্পর মুখ্য বিষয়া জ্যোৎস্না কলিতা। বাইদেউ নমস্কাৰ। নমস্কাৰ, আপোনাক আমাৰ বুলনিলৈ স্বাগতম জনাইছো। মোৰ ফালৰ পৰা বহুত ধন্যবাদ। লগতে মই আজি আকাশবাণীৰ সমূহ কৰ্মকৰ্তা লগতে সমূহ অসমবাসী ৰাইজলৈ এই অনুষ্ঠানৰ জৰিয়তে অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। লগতে তোমালৈও থাকিল অলেখ অযুত মৰম। হয় বাইদেউ, ইতিমধ্যে আমি শ্ৰোতাসকলক কৈছোঁ যে আজি আমি কথা পাতিবলৈ লৈছো প্ৰাক শৈশৱকালীন শিক্ষাত শিশু গীতৰ প্ৰয়োজনীয়তা কেনেকুৱা, শিশুসকলে কেনেধৰণে নিজকে জ্ঞানী কৰিব পাৰে বা জীৱন বাটত আগবঢ়াই নিবলৈ এই গীতসমূহৰ গীতমাতসমূহৰ কেনেধৰণৰ উপকাৰিতা, এই বিষয়ে আজি আমি কথা পাতিম। অনুষ্ঠানৰ প্ৰথমতে সেয়েহে আপোনাক আমি সুধিব বিচাৰিম যে প্ৰাক শৈশৱ কাল বুলিলে আমি কোনখিনি বয়সৰ শিশু বুজো। এই বিষয়টো হৈছে বহুত জটিল, বহুত গভীৰ আৰু বহুত বিশাল এটা বিষয়। মোৰ সীমিত জ্ঞান আৰু সীমিত অধ্যয়নেৰে যিমানখিনি পাৰোঁ মই দাঙি ধৰিবলৈ চেষ্টা কৰিম। এতিয়া প্ৰাক শৈশৱকাল বুলিলে আমি মানৱ জীৱনৰ প্ৰথম ছয়টা বছৰকেই ধৰিব পাৰোঁ আৰু এই ছয়টা বছৰক আমি তিনিটা ভাগত ভগাই ল'ব পাৰোঁ। মাতৃগৰ্ভত স্থিতি লোৱাৰ পৰা জন্ম হোৱালৈকে, জন্মৰ পৰা তিনি বছৰলৈকে আৰু তিনি বছৰৰ পৰা ছয় বছৰ বয়সলৈকে প্ৰাক শৈশৱকালক ধৰিব পাৰোঁ। আৰু এই সময়খিনিৰ বিকাশৰ ওপৰতে এটি মানৱ শিশুৰ পিছৰ জীৱনৰ উন্নতিৰ জখলাডাল আৰু কিমান ওপৰলৈ যাব সেয়া নিৰ্ভৰ কৰে। হয় হয় বাইদেউ, আমি এইখিনিতে ক'ব পাৰোঁ। আপুনি যিটো কৈছে প্ৰথমৰ পৰা ছয় বছৰ বয়সলৈকে নহয় জানো, তেতিয়াহ'লে এই বয়সটো খুব সংবেদনশীল বুলি আমি ক'ব লাগিব নহয় জানো। সংবেদনশীল এই সময়খিনিৰ বিকাশৰ ওপৰতে কি হয় মানৱ শিশুৰ পিছৰ জীৱনৰ, মই কৈছোৱে উন্নতিৰ জখলাডাল কিমান ওপৰলৈ যাব আমি এইখিনি বয়সতে আমি গম পাওঁ। আৰু এই সময়ছোৱাক জীৱনৰ আটাইতকৈ জটিল সময় বুলি কোৱা হয়। মানৱ জীৱনৰ সকলো দিশৰ বিকাশ এই সময়খিনিতে হয় আৰু সেইকাৰণে এই সময়ছোৱাক শিক্ষাবিদসকলে কি বুলি কৈছে, হলিষ্টিক ডেভেলপমেণ্ট বুলি কৈছে। শিশু এটিৰ বিভিন্ন দিশ যেনেকুৱা শাৰীৰিক, মানসিক, সামাজিক, আৱেগিক, বৌদ্ধিক আৰু আধ্যাত্মিক বিকাশ, মুঠৰ ওপৰত সকলো দিশৰ সৰ্বাংগীন বিকাশ এই সময়ছোৱাতে হয়। মানৱ শিশু এটিৰ এই সময়খিনি একেবাৰে গুৰুত্বপূৰ্ণ সময় মই বাৰে বাৰে কৈ আহিছোঁ আৰু মনোবৈজ্ঞানিক আৰু শিক্ষাবিদসকলেও জীৱনৰ এই প্ৰথম পাঁচোটা বছৰক মানে অতিশয় তাৎপৰ্যপূৰ্ণ আৰু পৰৱৰ্তী জীৱনৰ বিকাশ প্ৰক্ৰিয়াৰ বুনিয়াদ ৰচিত হয় বুলি কৈ গৈছে। প্ৰাক শৈশৱকালীন শিকাৰ সময়খিনি সেইকাৰণে শিশুৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ সময় আৰু এই সময়খিনিতে যদি আমি তাহাঁতক এটা সুন্দৰ লাইনত নিব নোৱাৰোঁ তেনেহ'লে আমি গোটেই জীৱনে তাৰমানে শিশুটোৱে পস্তাবই, লগতে আমি অভিভাৱকসকলেও পস্তাবলগীয়াত পৰিব। এটা কথাই আছে, কোমল বা এডালক যেনেকে আমি কোমল অৱস্থা যেনেকে আমি ভাঁজ কৰিব, হয় হয় ভাঁজ কৰিব পাৰোঁ কিন্তু সেই শুকালে আমি নোৱাৰিম। গতিকে সেইকাৰণে আমি শিশুৰ সন্মুখত ডাঙৰবিলাকে, ঘৰৰ পৰিয়ালৰ কিন্তু প্ৰত্যেকজন সদস্যৰে বিশেষ ভূমিকা আছে। তেওঁলোকে কেনেকে কথা ক'ব, তাৰপিছত কেনেকুৱা মুখৰ শব্দবিলাক প্ৰয়োগ কৰিব শিশুৰ সন্মুখত, গোটেইখিনি একদম ভাবি চিন্তি কৰিব লাগে। কাৰণ আচৰণখিনি, কাৰণ শিশুবিলাক হ'ল একদম অনুকৰণ প্ৰিয়, ডাঙৰক প্ৰতি খোজতে অনুকৰণ কৰি থাকে, ডাঙৰবিলাকে গমেই নাপায়। গতিকে একদম সাৱধান এইটো ক্ষেত্ৰত, কাৰণ সৰু শিশুবিলাক হ'ল, তেওঁলোকৰ মনবিলাক হ'ল একদম অনুসন্ধিৎসু মন, এইটো মুহূৰ্ততে কথাবিলাক জানিবলৈ ইচ্ছা কৰে আৰু তেওঁলোকৰ কাৰণে প্ৰতিটো বিষয় সদায় সদায় নতুন, তেওঁলোকৰ কাৰণে প্ৰতিটো বিষয় সদায় নতুন। ধৰি লোৱা জন্মৰ পৰা তুমি ছমাহ বা এবছৰলৈকে বা ডেৰ বছৰলৈকে মাকৰ কোলাতে থাকে, হয়নে? তাৰপিছত তাৰ কিন্তু এটা কথা দেই, 90% মগজুৰ বিকাশ দুবছৰ বয়সতে হৈ যায়। গতিকে এই সময়খিনিত মানে এহেজাৰ দিনৰ খিৰিকীৰ সুযোগ গ্ৰহণ কৰিবলৈ দিছে মাতৃগৰ্ভৰ
মাকৰ স্থিতি লোৱাৰ পৰা দুবছৰ বয়সলৈকে মাকৰ যত্ন লগতে পৰিয়ালৰ সকলোৱে মাকক ছাপৰ্ট কৰিব লাগিব যে এটা শিশু এই শিশুটোৱে আমাৰ হ'ল ভৱিষ্যতৰ দেশৰ নাগৰিক হয়নে সি ডাঙৰ হৈ কি হ'ব আমি শিশু অৱস্থাত কৈ দিব নোৱাৰো হয়নে কাৰ ভিতৰত কি হেৰি সোমাই থাকে গতিকে গোটেইখিনি তাৰমানে বিকাশ ভাষাৰ বিকাশ কোৱা তুমি শাৰীৰিক বিকাশ কোৱা গোটেইখিনি বিকাশ দৈহিক বিকাশ গোটেইখিনি বিকাশে তাৰমানে এই শৈশৱ কালতে এই ছবছৰ বয়সতে তাৰমানে একদম পূৰ্ণভাৱে হয় গতিকে এইটো একেবাৰে জটিল মানে সময়খিনি গতিকে সকলোৱে তাৰমানে একদম ধৰি লোৱা যিবিলাক এনেকুৱা আমি পাইছোঁ আৰু যিবিলাক শিশুৱে ধৰা ভালকৈ কথা ক'ব নোৱাৰে শব্দৰ মাত ফুটিও নোলায় সেই শিশুবিলাকৰ শব্দৰ উচ্চাৰণ উপযুক্তভাৱে শব্দৰ প্ৰয়োগ আপেক্ষিকভাৱে দীঘল আৰু জটিল বাক্য বুজিব আৰু ক'ব পৰা ৱাদী ভাষাৰ বিকাশৰ দিশটো কিন্তু এই সময়তে লক্ষণীয় তাৰপিছত মই কি ক'লো দৈহিকভাৱে মুক্ত পৰিৱেশত মুক্ত আনন্দময় কৰ্মৰ মাজেদি পোৱা জীৱনৰ মূল প্ৰয়োজনীয় শিক্ষাই শিশুক কি কৰে ভৱিষ্যতৰ কাৰণে দক্ষতা আৰু সামৰ্থ্য প্ৰদান কৰে গতিকে আমি শিশুক ভিতৰত সোমাই ৰাখিলে নহ'ব মুক্ত মন তাহাঁত তেওঁলোকক শিশুবিলাকক আমি মুক্তভাৱে এৰি দিব লাগিব হয় নহয় তাহাঁতে তাৰমানে তেওঁলোকে প্ৰাকৃতিকভাৱে মানে বস্তুবিলাক শিকক যে জুইৰ ওচৰত গ'লে পুৰিব হয়নে বা পানী যাব নালাগে বুলি মানা কৰি থাকে পানীটো বাতি বা তাত তুমি বাল্টিত পানী লৈ তাক চুব দিয়া হয় নহয় হাতখন ডুব জুবুৰেই দিয়ক হয় নহয় এনেকুৱা কথা তাৰপিছত আৰু আহিল গতানুগতিক আনুষ্ঠানিক শিক্ষাৰ সলনি আমি যদি এটা আনন্দময় শিক্ষাৰ পৰিৱেশ হা দিব পাৰোঁ তেতিয়া শিশুৰ সৃজনী প্ৰতিভা কৰ্ম নিপুণতা বৃদ্ধি কৰাৰ লগতে বুদ্ধিৰো বিকাশ হয় এনেধৰণে বিকাশৰ কথা আপোনালোকে ক'ব পাৰে আৰু আজি আমাৰ বিষয়টো হৈছে যে আমি এই শৈশৱকালীন সময়ছোৱাত সংগীতৰ মাধ্যমেৰে যিটো আমি বিষয় লৈছোঁ এইবাৰ আমি এই বিষয়ে কথা পাতিম যে শিশু এটিক সংগীতৰ মাধ্যমেৰে আমি কেনেকৈ শিক্ষা দিব পাৰোঁ এতিয়া চোৱা সংগীত সবচে ভাল লগা এটা শব্দ হয়নে সংগীতত কি কি সোমাই থাকে তাল মান লয় ছন্দ গোটেইখিনি থাকে হয়নে আৰু মই ভাবোঁ পৃথিৱীত তাৰমানে সংগীত ভাল পোৱা গান ভাল নোপোৱা হয়নে মানুহ কথা নকয়ে জীৱ জন্তুৱে নাই কিজানি হয়নে আৰু সংগীতে কি কৰে সকলোকে অপৰিমেয় আনন্দ প্ৰদান কৰে সংগীতৰ উদ্দেশ্যই হ'ল আনন্দ সৃষ্টি কৰা এই যে আমাৰ গাঁৱৰ পৰিৱেশত আমি দেখা পাইছিলো সৰু থাকোঁতে হয়নে গৰখীয়াবিলাকে বাঁহী বজাই থাকে হয়নে কিয় বজায় মই এতিয়া উপলব্ধি কৰিছো দেই মানে তেওঁলোকে হয়তো এই যে দেহৰ ভাগৰ হয়নে দেহৰ ভাগৰটো মনৰ যিটো অৱসাদ সেইটো দূৰ কৰিবলৈ হয়তো বাঁহীটো আশ্ৰয় লৈছিলে আৰু চাবা তুমি শিশুবিলাকেও একদম কণ কণ কেঁচুৱাবিলাকেও মানে ইমান মানে ক'ব আমি নাভাবোৱে যে তেওঁ সিহঁতেও মানে সংগীত শুনে তুমি চাবা কেঁচুৱাবিলাকে মোৰ নিজৰ শিশুটোৰ কথাহে কওঁ সি যেতিয়া মানে সৰু আছিলে তাক যেতিয়া মই লুথুৰি খুৱাব লৈছিলো এনে নাখায় সি যদি আইতাকে ওচৰত আহি যদি হাত চপৰে যদি নাম প্ৰসংগ কৰে নাম গায় তেতিয়া সি হাঁহি হাঁহিল মানে লুথুৰিটো খাইছিলে আৰু এতিয়াও তুমি চাবা মানে সংগীত তেনেকুৱা এটা বস্তু সংগীতেই হৈছে এক প্ৰণালীবদ্ধ শিকন ব্যৱস্থা যি অতি সহজে শ্ৰোতা আৰু অংশগ্ৰহণকাৰীক শান্ত আৰু আনন্দিত কৰিব পাৰে সংগীত আৰু মানৱ মগজুৰ মাজত এক অবিচ্ছেদ্য সম্পৰ্ক আছে সংগীত সাধনা আৰু একাগ্ৰ শ্ৰৱণে কি কৰে মগজুৰ ভিতৰত থকা ম অংগ হাইফোথেলামাছত স্পন্দনৰ জোৱাৰ তুলি এণ্ড্ৰফিন বিটা এণ্ড্ৰফিন মেলাটটিন তথা টপামাইন প্ৰজাতিৰ হৰ্মন সৃষ্টি কৰি শৰীৰৰ প্ৰত্যেক কোণলৈ চৈতন্য আত্মাক যোগান ধৰি এজন ব্যক্তিক কি কৰে শাৰীৰিক মানসিক আৰু আধ্যাত্মিকভাৱে সুস্বাস্থ্যৰ গৰাকী কৰি তোলে বুজি পাইছেনে আৰু সংগীতে কি কৰে মেধা শক্তিৰ বিকাশৰ লগতে স্মৰণ শক্তিৰো বিকাশ আৰু বৃদ্ধি সম্ভৱ কৰি তোলে অতি সহজতে গতিকে সংগীতৰ নিচিনা এক কলা এটা সংগীতৰ নিচিনা এটা কলাক যদি আমি শিশুৰ শিক্ষাৰ মাধ্যম কৰি লওঁ তেনেহ'লে প্ৰত্যেকজন শিশুৱে পৰম আনন্দ আৰু স্ফূৰ্তিৰে মানে শিকিম বস্তুবিলাক শিকিবই আৰু শিকাব তাৰ মন গ্ৰহণত ভৱিষ্যতলৈ মানে ক'ব নোৱাৰাকৈ ৰৈ যাব বুজি পাইছেনে এই
যে মিউজিক চেয়াৰটো দিয়ে মানে সৰু ল'ৰা ছোৱালীবিলাকৰ তাহাঁতি কিন্তু বহুত ফূৰ্তি পায়। এতিয়া কি হয় এটা মানে দলীয় এটা হেৰিও শিকে সামাজিকভাৱে কাৰ কেনেকৈ মানুহৰ লগত মিলি থাকিব সেইটো শিকা হ'ল, তাৰ লগত তাৰ মানে সংগীতটো মূৰত সোমাই গ'ল হয়নে? তাৰ লগত আমি ক'ব পাৰোঁ নাও খেলৰ গীতটো। হয়, আপুনি যিহেতু বিভিন্ন উদাহৰণ দিছে নাও খেলৰ গীতৰ কথা কৈছে, তেতিয়া আমি জানো আপুনি এইটো আপোনাৰ প্ৰফেশ্যন হিচাপে আপুনি নিজৰ কৰ্মখিনিৰ লগতে আপুনি গান গায়, আপুনি সংগীতৰ লগতো জড়িত। আৰু যিহেতু আপুনি নাও খেলৰ গীতৰ কথা কৈছে, শিশুসকলক ইয়াৰ দ্বাৰাও শিক্ষা দিব পাৰি বুলি কৈছে, আমি অলপমান যদি আপুনি গুণগুনাই দিয়ে আমি ভাল পাওঁ। ভাসুতি তুমি কৈছা, মই অকণমান চেষ্টা কৰি চাওঁ দেই। লুইতৰ পানীত মোৰে নাও, লুইতৰ পানীত মোৰে নাও, আগলৈ যাওঁ নে পিছলৈ যাওঁ, আগলৈ যাওঁ নে পিছলৈ যাওঁ, যাব যে নোৱাৰো সৰু মোৰ নাও, যাব যে নোৱাৰো সৰু মোৰ নাও, নাও চলে নাও চলে নাও চলে নাও, হে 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 ইয়া হে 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 হে, পানীতে চলিছে সৰু মোৰ নাও, সোঁফালে যাওঁ নে বাওঁফালে যাওঁ, সোঁফালে যাওঁ নে বাওঁফালে যাওঁ, যাব যে নোৱাৰো ফুটা মোৰ নাও, যাব যে নোৱাৰো ফুটা মোৰ নাও, হে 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 ইয়া হে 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 হে, হে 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 ইয়া হে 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 হে। এই গানটোৰ মাজত তাৰমানে ল'ৰা ছোৱালীবিলাকে ইমানে ভাল পায়, ইমানে মস্তি কৰে, তাহাঁতে নিজ মানে ভাবি নাপায় যে তেওঁলোকে এনেকুৱা হয়, সেইখিনি সময়ত তেওঁলোকে যেন এখন নিজে যেন এখন নাও হৈ গৈছে, পানীত যেন নাওত যেন মানে তেওঁলোকে খেলি আছে, এনেকুৱা মানে অনুভৱ কৰে, খুব ভাল পায় ল'ৰা ছোৱালীবিলাকে এনেকুৱা টাইপৰ মানে গীত। এই গীতটোৰ মাজেৰে নাৱৰ জ্ঞান হ'ল, নাওখন যে পানীত চলে আৰু এখন নাওত যে আমি কেইবাজনো উঠিব পাৰোঁ সেইটোৰো জ্ঞান হ'ল, হয়নে? নাও আমি সোঁফালে বাওঁফাল আগলৈ পিছলৈ এই দিশবিলাকৰ তেওঁলোকৰ জ্ঞান হ'ল, হয়নে? নাওখন ফুটা হৈ গ'লে পানী সোমাব, পানী সোমাব, নাওখন পানীত ডুবি যাব, হয় হয়, আৰু সৰু নাওত বেছি মানুহ উঠিব নোৱাৰে, হয় হয়। আপুনি নেওঁতাৰ কথাও কৈছিল, এই বিষয়ে কওকচোন। নেওতা আমাৰ চোৱা সংখ্যাৰ জ্ঞান, আমি এক দুই, আমি যদি ল'ৰা ছোৱালীখিনি এক দুই এনেকে যদি শিকাওঁ, হয়নে, একোৱে ৰস নাপাব, নাপায় তেওঁলোকক। যদি অলপমান আমি আনন্দ বা মিউজিক সংগীতৰ মাধ্যমেৰে বা আমি আবৃত্তি আকাৰে যদি শিকাব যাওঁ, তেওঁলোকে চাবা বহুত মনোযোগ দিব। মই এটা সংখ্যাৰ জ্ঞানৰ ওপৰত মানে কৈ দিছো, এটা সৰু দুটা সৰু তিনিটা সৰু পাৰ চৰাই, এটা সৰু দুটা সৰু তিনিটা সৰু পাৰ চৰাই, চাৰিটা সৰু পাঁচটা সৰু ছয়টা সৰু পাৰ চৰাই, ছয়টা সৰু সাতটা সৰু আঠটা সৰু নটা সৰু পাৰ চৰাই, দহটা সৰু পাৰ চৰাই যাক। ইমান ভাল পায় ল'ৰা ছোৱালীবিলাকে, চৰাই হৈ যেন পাৰ চৰাই হৈ যেন মানে উৰিয়ে যাব, তেনেকে তেওঁলোকে সংখ্যাবিলাকো শিকি গ'ল, এক দুই তিনি চাৰি তেনেকে শিকি গ'ল। এইখিনি আমি ধৰি লোৱা তিনিৰ পৰা মানে দুবছৰ পৰা তিনি বছৰ বয়সলৈকে আমি দহতকে বেছি সংখ্যাৰ জ্ঞান আমি দিব নোৱাৰো। দহলৈকে, একৰ পৰা দহলৈকে শিকিলে বা আমি এক আৰু এক লগ হৈ কি হব পাৰে সেইটোৰ ওপৰতো আমি তেওঁলোকক শিকা শিকাব পাৰো। আছে যদি আপুনি কৈ দিয়ক, কৈ দি আছো। একে দুই হলে দুইৰ এক গলে থাকিল কি, এটা আঙুলি দুটা আঙুলি লগ কৰিলো দুটা আঙুলি হ'ল, আমি এনেকে আঙুলি এটা দেখুৱাই, এটা আঙুলি দুটা আঙুলি এটা গুচি গ'ল থাকিল কি, বুজিছেনে? এনেকেও আমি কৰিব পাৰোঁ, বা কেতিয়াবা ফুল ল'ব পাৰোঁ, গছৰ পাত ল'ব পাৰোঁ, শিলগুটি ল'ব পাৰোঁ, গতিকে যিখিনি আমি সহজতে পাওঁ সেই বস্তুখিনিৰ মাধ্যমেদি আমি তেওঁলোকক শিকাব পাৰোঁ। আপুনি ৰঙৰ বিষয়ে কৈছিল, ফুলৰ ৰঙৰ জ্ঞানৰ বিষয়েও আমাক কৈছিল, এই বিষয়ে আমি শুনিম। আহা মইনা আহা চোন ফুল তুলিব যাওঁ, আহা মইনা আহা চোন ফুল তুলিব যাওঁ, গোলাপ ৰঙা আৰু ৰঙা সৌজে জবা, খৰাহি ভৰাই বুটলি আনিম কি যে লাগিব মজা, আহা মইনা আহা চোন ফুল তুলিব যাওঁ,
আহা মইনা আহা সুন ফুল তুলি বজাও গোলাপ রঙা আৰু রঙা সজে জবা খরাহি ভরাই বুটলি আনিম কি যে লাগিব মজা আহা মইনা আহা সুন ফুল তুলি বজাও হেৱালী বগা আৰু বগা সজে বকুল মালা গাঁঠি সজাম আমি বুটলি আনি ফুল আহা মইনা আহা সুন ফুল তুলি বজাও আহা মইনা আহা সুন ফুল তুলি বজাও করবি হালধিয়া হালধিয়া বেলি নাচি বাগি যাম আমি আনন্দেরে খেলি করবি হালধিয়া হালধিয়া বেলি নাচি বাগি যাম আমি আনন্দেরে খেলি আহা মইনা আহা সুন ফুল তুলি বজাও আহা মইনা আহা সুন ফুল তুলি বজাও কিমান কথাই মানে গীতটোৰ মাধ্যমেৰে কোৱা গৈছে, ৰঙৰ কথা, কৰবি, বকুল, ফুল, জবা, গোটেইখিনি ফুল, আৰু আমাৰ বেলিটো যে হালধীয়া হয়নে, গোটেইখিনি সোমাই আছে। আৰু এটা আছে ৰবা, খুব ধুনীয়া, মোৰ মানে বহুত ভাল লাগে, বিভিন্ন ৰঙৰ ধাৰণা পায় এইটোৰে। আকাশৰ কি ৰং পাতলীয়া নীলা, নীলাবোৰ দেখিছানে আৰু বেছি নীলা, কলপাত সেউজীয়া সেউজীয়া বন, ভাল লাগে দেখি পকা কমলা ৰং, পকা কল হালধীয়া, জবা ফুল ৰঙা, বেঙুনীয়া বেঙেনা আছে যদি চিঙা। ধুনীয়া ন, হয়নে, খুব ভাল লাগে। এইটোৰ মাজেৰে ৰং কোৱা হয়নে, গোটেইৰ কথা হয় জানো, পাচলিৰ বিষয়েও এটা শিকিলে, সংগীতৰ লগত আমাৰ হাৰমনিয়ামখন লাগে, তবলাটো লাগে হয়নে, তবলাযোৰ লাগে বা গীটাৰো লাগে, বা এই মানে এনেকুৱা আমি দেশৰ, আমাৰ দেশৰ জ্ঞান দিব পাৰোঁ সংগীতৰ মাধ্যমেৰে, বা দলপতি, কিবা এটা কাম কৰিব গ'লে দলৰ নিৰ্দেশ মানি চলিব লাগে, বা কাৰোবাক যে দলপতি পাতিব লাগে, সেইখিনিও আমি সংগীতৰ মাধ্যমেদি দিব পাৰোঁ। এইটো তাৰমানে আমি ছবছৰ বয়সলৈকে দিব পাৰোঁ। সবিতা হামারা কেপ্টেন দেশ ইন্ডিয়া, সবিতা হামারা কেপ্টেন দেশ ইন্ডিয়া, মে বাজাও গিটার তুম বাজাও গিটার, জিং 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 জিং, হে ধুনু হে ধুনু হামারা কেপ্টেন দেশ ইন্ডিয়া, ধুনু হামারা কেপ্টেন দেশ ইন্ডিয়া, মে বাজাও ঢোলক তুম বাজাও ঢোলক, ধম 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 ধম, হে। খুব সুন্দৰ এই গীতটোৰে তেওঁলোকে বহুতটা বাদ্যযন্ত্ৰৰ নাম শিকিলে, নাম শিকিলে, ইণ্ডিয়া, ইণ্ডিয়াখনৰ হয়নে, আমাৰ দেশখনৰ, বা কেপ্টেইন, আমি শ্ৰেণীটোৰ, কোঠাটোৰ মানে গোটেইকেইটাক নাম যদি ধৰি যদি আমি গাওঁ, তাহাঁতে তাৰমানে খুব ভাল পায়, বা মোক কেপ্টেইন বনাই দিছে, বা মোক কেপ্টেইন বনাই দিছে, মই ইণ্ডিয়াৰ কেপ্টেইন, তাহাঁতে মানে বহুত ফূৰ্তি পায়, বা মোক গীটাৰ বজাব দিছে, মোক ঢোল বজাব দিছে, এনেকুৱা। জীৱ জন্তুৰ মাতৰ বিষয়েও আপুনি কৈছিলে যে এইবিলাকো শিকাব পাৰি। হয় হয়, কওঁ যে গৰুৱে কেনেকুৱা কৰে, বে বে এনেকে কলে তাহাঁতে মুঠেও ভাল নাপাব, হয়নে, আমি যদি অকণমান মানে ৰস দি কওঁ, ধৰি লোৱা, গৰুৱে মাতে হাম্বা হাম্বা, মেকুৰীয়ে মাতে মিউ, কাউৰীয়ে মাতে কোৱাক্কা কোৱাক্কা, মৰাই কেও মেও, গৰুৱে মাতে কেনেকে মাতে, হাম্বা হাম্বা, মেকুৰীয়ে মাতে মেও। আৰু আমি ধৰি লোৱা যে আমাৰ হাতখনেৰে নীতি নীতি শিক্ষাৰ জ্ঞান আমি কিন্তু সংগীতৰ মাধ্যমেৰে আমি দিব পাৰোঁ। এটা খুব ধুনীয়া উৰিয়া গীত আছে দেই, শিশু গীত, অকণমান গাই দিওঁ নেকি? হয় নিশ্চয়। টিকি পাতি সাৱধান কচি মোৰ কথা মান, টিকি পাতি সাৱধান কচি মোৰ কথা মান, মন্দ কথা কহনা মন্দ কথা কহনা, ভল কথা কহি ভল পিলা হৈ, ভল কথা কহি ভল পিলা হৈ, নাচিবা গাইবা নাচিবা গাইবা, তাক দিনা দিনা তাক দিনা দিনা,
কি মানুহৰ এটা ছোৱালীৰ নাম আমি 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 আমাৰ ল'ৰা ছোৱালীৰ আমাৰ নামে দিওঁ মাতৃ মানে গানটো গাব পাৰো কাণ মানে কাণ হয়নে আখি মানে হল চকু হয়নে পাৱে মানে হল ভৰি হয়নে হাত মানে হাত হয়নে সাবধান মানে আমি ভালকে ৰাখিব লাগিব এই অংগবিলাকক চকুৰটো আমাক ভগৱানে দিছে বুলি আমি বেয়া বস্তু নাচাওঁ এই যে মহাত্মা গান্ধীৰ তিনিটা বান্দৰ আছিলে হয়নে তাতে কি আছিলে চকুৰটা ঢাকি ৰখা আমি দেখা পাওঁ কাণ দুখন আৰু মুখখন হয়নে ইয়াতে আমি কিন্তু গোটেইকেইটা অংগৰে কথা কৈছো আমি হয়নে যে তোমাৰ হাত দুখনেৰে বেয়া কাম নকৰিবা চকুৰটাৰ দুটাৰে বেয়া বস্তু নাচাবা কাণেৰে বেয়া কথা নুশুনিবা মুখেৰে বেয়া কথা নকবা ভৰিৰে বেয়া ৰাস্তাৰে নাযাবা গোটেইখিনি ইয়াতে নীতি কথাৰ গোটেইখিনি সোমাই আছে হয়নে এটা সুন্দৰ সুৰো তাহাঁতে উপভোগ কৰিলে কথাখিনিও হয়নে এটা আৰু আমাৰ অসমীয়া ভাষাৰ দৰে এটা যে উৰিয়া ভাষাও আছে সেইটো আমি ছবছৰ বয়সত বা পাঁচ ছয় বছৰ বয়সৰ শিশুক আমি শিকাব পাৰোঁ আচলতে আমাৰ আপুনি যিখিনি কৈছে যে ছবছৰ বয়সলৈকে প্ৰাক শৈশৱকাল আৰু এই সময়খিনিতে আমি যদি অকল কিতাপৰ অধ্যয়নখিনিতো আমাক লাগিবই সেইখিনি বেলেগ কথা কিন্তু কিতাপৰ জ্ঞানখিনি বাহিৰেও আপোনালোকে যিটো প্ৰচেছত যিটো মানে এটা আহিৰে শিকাইছে শিকাবলৈ চেষ্টা কৰে সেইটো শিশুসকলৰ মনত খুব গভীৰভাৱে সোমাই যায় আৰু সেইটোৱে ফলপ্ৰসূ হয় বুলি আমি ক'ব পাৰোঁ স্বৰবৰ্ণ সেইখিনি ধৰা আমি দুবছৰৰ পৰা তিনি বছৰ বয়সৰ ল'ৰা ছোৱালীক যদি শিকাওঁ দেই তাহাঁতক আমি এনেকে আমাৰতো লিখা লিখি দিবই নালাগে লিখি শিকিবও দিব নালাগে সৰু ল'ৰা ছোৱালীক আচলতে একদম তাতে আনন্দ ফূৰ্তিৰ মাজেৰে বস্তুখিনি যাতে শিকিব পাৰে হয়নে সেইটো লৈ আমি বেছি গুৰুত্ব দিওঁ এতিয়া অফলাখন শিকাব যাওঁতে কফলা আমি পিছত শিকাম প্ৰথমতে যেতিয়া স্বৰবৰ্ণখন অফলা শিকাওঁ তেতিয়া তাহাঁতক যদি আমি ধৰি লওঁ এটা আম এটা অমিতা আনি হয়নে দেখুৱাই দিওঁ যে এইটো কি বস্তু তাহাঁতে গোটেই জানে ঘৰত থাকেই আজিকালি গছত হয়নে আম অমিতা চিনিয়ে পায় আমি যদি গানৰ মাধ্যমেদি শিকাওঁ ন তাহাঁতে মানে বহুত ভাল পায় কেনেকুৱা জানো গাই দিওঁ নে অলপমান অতুতে অমিতা আতুতে আম যিটো আগতে পকে সেইটোকে খাম অতুতে অমিতা আতুতে আম যিটো আগতে পকে সেইটোকে খাম আম পকা আম পেট ভৰাই খাম পকা পকা অমিতাবোৰ গোটে গোটে খাম খুব সুন্দৰ ইয়াতে গীতটোৰ মাধ্যমেৰে তেওঁলোকে ফলৰ নামো শিকিলে আৰু কেনেকে খাব লাগে কোনটো আগতে পকিলে খাব কেঁচাও খাব পাৰি মানে পকিলেও খাব পাৰি কেঁচা অৱস্থাত ৰংটো গাঢ় সেউজীয়া হয়নে পকিলে অকমান হয়নে কমলা বা হালধীয়া টাইপৰ হয়নে গোটেই বহুত কেইটা বস্তু দিশ মানে ইয়াতে শিকিব পাৰে ৰঙৰ দুটা ৰং পালে দুটা যে পোক পকাটো খাব পাৰি কেঁচাও খাব পাৰি হয়নে হয় এতিয়া আপোনাক আপোনাৰ গীতৰ বিষয়ে শুনিলোঁ আমি শিশুৰ কেনেধৰণে শিক্ষা দিব পাৰি এই বিষয়ে শুনিলোঁ এইবাৰ আপোনাক আমি সুধিব বিচাৰিম আপুনি যিহেতু এই শিশুসকলৰ লগতে থাকে আপোনাৰ কেনেকুৱা অভিজ্ঞতা আপোনাৰ কেনেকুৱা লাগে এই সময়ছোৱা এই সময়খিনি আপোনাৰ কেনেকুৱা লাগে বহুত ভাল লাগে এটা শব্দতে গৈছোঁ তোমাক বহুত ভাল লাগে এনেকুৱা কিছুমান মই শিশু পাইছোঁ তাৰমানে মই গৈ তাৰ ইমান কান্দি থাকে মাকক আমনি কৰি থাকে তাৰমানে বহিব নোখোজে শ্ৰেণীকোঠাত বহিব নোখোজে মাকৰ কোচৰ পৰা নামিবই নোখোজে আজি কেইদিনমান আগতে মই মানে কান্দি আছে নাকৰ হেঙুন চকুৰ পানী একাকাৰ মই নিজে এইবিলাক চাফা কৰি দিয়ে আৰু মই বোলো আহাচোন আহা আমি ফুৰিব যাম আহাচোন আহা মাৰ কোলত থাকো না মাক মায়ে তোমাক একো নিদিয়ে নহয় মায়ে ফুৰিব নিনিয়ে নহয়তো আহা মই ফুৰিব নিম তোমাক মই চিৰিয়াখানাত লৈ যাম এইবোৰ কোলত লৈ আহিলোঁ ন আহিলে মোৰ কোলাত তাৰপিছত মই কি কৰিলোঁ বাপেকে তাইক নমাই দিলোঁ নমাই দিলোঁ হাতখন মেলি দিয়াচোন তাই হাতখন মেলি দিলে মই হাতখন বোলা আমি এতিয়া ক'ত যাম আমি চিৰিয়াখানাত যাম ভুৰুতকৈ আমি এলোপ্ৰেণ হৈ আমি হাত দুখন মেলি এনেকৈ এলোপ্ৰেণ হৈ তাইও মানে খুব ভালে কান্দা কাটা ক'ৰবাত গুচি গ'ল হা একপাক চোতালতে ঘূৰি দিলোঁ তাৰপিছত মাকক মানে মই মাকক ক'লোঁ যে আপুনি সুধকচোন তাই ক'ত গ'লে
ক'ৰ পৰা আহিলে তাই, তাৰপিছত আমি চিৰিয়াখানা চাব গৈছিলো বাইদেউৰ লগত। এই যে সৰু সৰু আনন্দবিলাক, ফূৰ্তিবিলাক, এইবিলাক আচলতে মানে শিশুৰ মাজতে পাওঁ, বহুত ভাল লাগে, বহুতে ভাল লাগে। আৰু তেওঁলোকে ইমান নিভাজ মন, তেওঁলোকে বাস্তৱ অবাস্তৱ একো বুজি নাপায়, ভাল বেয়া একো বুজি নাপায়, হয়নে? কিন্তু তেওঁলোকে তাৰমানে তৎক্ষণাতে তোমাক আপোন কৰি ল'ব পাৰে। আৰু এই বয়সটোৱে হৈছে তেওঁলোকৰ জীৱনৰ এটা আদিপাঠ, য'ত গোটেই বস্তুখিনি একেলগে খুব সংবেদনশীল, আপুনি কৈছে এই শব্দটো খুব সুন্দৰকে শিকিব পাৰে। হয় বাইদেউ, আজি আমি বহুখিনিয়ে কথা পাতিলোঁ, আপোনাৰ গীতো শুনিলোঁ, আৰু বিষয়টো খুব সুন্দৰ আছিলে যে আমাৰ প্ৰাক শৈশৱকালীন শিক্ষাত শিশুগীতসমূহৰ কেনেধৰণৰ প্ৰয়োজনীয়তা। আৰু আশা ৰাখিছোঁ আমাৰ অনুষ্ঠান শুনি থকা শ্ৰোতাসকলে আমাৰ এই অনুষ্ঠান শুনি ভাল পাইছে আৰু উপকৃত হৈছে। আৰু আজি আপুনি ইমান সময় উলিয়াই আমাৰ বুলনিলৈ আহিলে, আপোনাক আমি আন্তৰিক ধন্যবাদ জনাইছোঁ। তোমালৈ থাকিল অলেখ ধন্যবাদ, মানে সুবিধা দিলা, আৰু নিশ্চয় কেতিয়াবা লগ পাম। হয়, আৰু নিশ্চয় কেতিয়াবা আমি এই বিষয়ে কথা পাতিম। বহুত ভাল লাগিল, মোৰো বহুত ভাল লাগিল আজি। হয় হয়, ধন্যবাদ। ইমান পৰে শ্ৰোতাসকলে প্ৰাক শৈশৱকালীন শিক্ষাত শিশুগীতৰ প্ৰয়োজনীয়তা এই বিষয়ক আলোচনাটি শুনিলে। ইয়াত ভাগ ল'লে চন্দ্ৰপুৰ কৰৰা সংহত শিশু উন্নয়ন প্ৰকল্পৰ মুখ্য বিষয়া জ্যোৎস্না কলিতাই। আলোচনাটিৰ আঁত ধৰিলে ভাস্বতী কলিতাই। প্ৰিয় শ্ৰোতা, ইয়াৰ লগে লগে মই ভাস্বতী কলিতাই আজিৰ বুলনি ইমানতে সামৰিছোঁ। আপোনালোকক পুনৰ লগ পাম পৰৱৰ্তী বুলনিত। নমস্কাৰ।